আছো কিন্তু অসমৰ জাতীয় সংগঠন তেতিয়ালে অসম সাহিত্য সভা কি হ'ব আছো কোন আমি আছোৰ প্ৰতি আপোনাৰ বিদ্বেষটো কি হয় এটো কওকচোন আছো সব কৰিব নোৱাৰে নহয় কোন দুৰান্দোলন সাকসেছ হৈছে সব সারেন্ডার হৈ আছে দুটা অপশন সাহিত্য সভা সভাপতি আৰু মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী ৰণত যোৱাৰ আগতে আপুনি পিছমুখা দিছে মানে কি সমালোচনা কৰিলে মই কেয়াৰ ডোন কেয়াৰ জবৰদস্তি কাৰো পৰা কথা উলিয়াব নাই আপুনি কয় তেতিয়াহ'লে ওলাব ডেফিনেটলি টিকট বিচাৰিব কংগ্ৰেছৰ পৰা আকৌ প্ৰতিদ্বন্দ্বিতা কৰিব চৰকাৰ হ'লে আপুনি মন্ত্ৰী হ'ব বিজু কুমাৰ ডেকাৰ সৈতে প্ৰাক্তন মন্ত্ৰী নীলমণি সেন ডেকা আজি নিশা 10:30 বজাত